Hello guys, namaskar, welcome back to my YouTube channel. So guys, aaj amar tinsikare dangor bora Hyundai dealer hoy. Bora Hyundai dealer malik, jijon mane dada dada yar eta hodiat tinsikare district re hodiat eta dangor dealer khulise Hyundai dealer. Aru apunko hokole ahibo Hyundai dealer to iman dhuniya decorate koi aaj opening koise Hyundai dealer. Aru eitu Hyundai dealer hoy. To bahut manu opening koi ase bortoman bitor program hoi ase. Moi eta bitole jao. So guys, eitu hoi gol Hyundai dealer opening koise aaj. এখন গাড়ি সব সব এগুলো নতুন গাড়ি বাও কি কি গাড়ি আছে মই দেখাই দিছো এখন নিওস বলে এখন আছে গ্র্যান্ড আইটেন নিওস আর কি কি গাড়ি আছে চাই লোক আপোনালোকে নিজে চাই লোক এস এস ভেনুস সকলবিল গাড়ি ইয়াত এভেলেবল আছে আই টুয়েন্টি এসপোর্ট এইটো জায়গাত আজিলেকে কোনো এনেকুৱা ডিলাৰ খুলিবলৈ সাহস কৰা নাছিলে দাদা যিমান সাহসত খুলিছে আৰু গাইছ এইটো হৈ গ'ল বৰা হণ্ডাই ডিলাৰ মই ভিতৰলৈ সোমাই চাওঁ কি কি গাড়ী আছে ভিতৰত চাওঁ আৰু গাইছ এইয়া হৈ গ'ল এনেকৈ পূজা কৰা হৈছিলে এনেকৈ অপেনিং কৰা হৈছে হণ্ডাই যি যি গাড়ী আছে চব আছে আৰু এইয়া এইটো ফুল ৰাখি থৈ দিছে আৰু এইখন হণ্ডাই ভেনু ডিটেলিং অপেনিং কৰা দেখি মই অকল আপোনালোকক ডিলাৰটো দেখাব বিচাৰিছো কি ইয়াত হণ্ডাই ডিলাৰ অপেনিং কৰিছে সদিয়াত সদিয়া মেইন টাউনতে হয় আৰু এখন হণ্ডাই ভেনু চাওক আপোনালোকে চাওক কি ধুনীয়া ডেশবোর্ড মই হণ্ডাই ভেনুত কিন্তু সোমোৱাই চোৱাই নাছিলো আজি বহুত মজা আছে তো গাইছ এইখন হৈ গ'ল হণ্ডাই ভেনু ফাইভ ছিটাৰ কাৰ আৰু আৰু এখন আছে গেন আইটেন আৰু এখন আছে গেন আইটেন গেন আইটেন আৰু এখন নতুন ডিজাইনৰ দিছে কি দিছে আৰু ইনটো ফিটা লগাই দিছে তো ইমান ধুনীয়া লাগিছে ৱাহ এখন গাইছ এসপোর্ট হয় হণ্ডাই এসপোর্ট হণ্ডাই নিওস বুলি লিখা আছে গ্র্যান আই টেন নিওস একটা গ্র্যান আই টেনৰ ভিতৰত সোমাই চাওঁ আৰু এখন হণ্ডাই সাইন বোর্ড নেকি এখন হৈ গ'ল আই টেন ৱাহ আই টেনৰ ফেচিলিটি বহুত বেলেগ হৈ গ'ল আগত কিন্তু আই টেন আগৰ আই টেনখন বহুত বেলেগ ধৰণৰ আছিল আৰু এখন আই টেনৰ ইমান ফেচিলিটিজ দিছে ৱাহ এখন হৈ গ'ল হণ্ডাই আই টেন
আৰু বিহু প্ৰগ্ৰাম হেক হৈ গল তো সবে বিদায় লৈছে আৰু বাই বাই হুণ্ডাই আৰে বন্ধু কি খবৰ কি খবৰ দাদা ভালে আছে দাদা বহুত দিন লগ পাছত লগ পাইছে দাদা হাতৰ ডিলাৰ একবাৰ গৈছিল দাদাক লগ পালো দিয়ক গাড়ী হুণ্ডাই ডিলাৰৰ মালিকৰ ওচৰলৈ যাওঁ একবাৰ শুনি সুধি চাওঁ কিছুমান কি কি গাড়ী এভেইলেবল আছে সকলো গাড়ী এভেইলেবল আছে বুলি কৈছে কিন্তু কিমান মানুহ আছে চব কিমান মানুহ আহিছে বা এনেকৈ পূজা কৰি আছে চ' ইঞ্জিন খুলি খুলি ঐ মিলন নমস্কাৰ তোমালোকে প্ৰগ্ৰেম মাৰিলে তো গাইছ ই প্ৰগ্ৰেম মাৰিলে ইহঁতে প্ৰগ্ৰেম মাৰি শেষ কৰি দিলে তাৰপাছত মই ভিডিঅ' কৰিবলৈ তথাপি ভিডিঅ' আছে অলপ চলপ ক্লিপ পাইছোঁ বাৰু আৰু মই ভিডিঅ' ক্লিপ লগত দি আছোঁ ইহঁতে প্ৰগ্ৰেম কৰিছিলে ইয়াত হুণ্ডাই ডিলাৰ আজি অ'পেনিং কৰিবৰ কাৰণে আৰু দাদাৰ ওচৰলৈ যাওঁ বোলো তোমালোকে দাদাই মাতিলে নে বাইদেউ মাতিলে ভাল লাগিলে মানে বহুত হেভিকৈ ন বহুত হেভি খুলিছে আৰু বলা আৰু গাই আছে এইটো হৈ গ'ল হুণ্ডাই ষ্টাফ কিমান ষ্টাফ আছে চব হয় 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 আৰু এইজন হৈ গ'ল আমাৰ দাদা যোনে খুলিছে তো গাইছ দাদা এইজন হৈ গ'ল দাদা হুণ্ডাই দাদা হুণ্ডাই ডিলাৰৰ মালিক হৈছোঁ আমাৰ তিনিচুকীয়াটো আছে বহুত মানে সকলোৱে বহুত মৰম কৰে দাদা ডিলাৰবিলাক সঁচাকৈ মানে সকলো গাড়ী ধন্যবাদ আদি তোমাৰ যোগেদি আমিও আমাৰ মোক চিনাকি কৰি দিয়াৰ কাৰণে এই যে আমাৰ বৰা হুণ্ডাই ডিলাৰ দাদা নামটো কি হয় নহয় মানস প্ৰতিম কোঁৱৰ মানস প্ৰতিম বৰা বুলি কেলে লিখি থৈ দিয়ে এইটো একচুৱেলি মোৰ মামাই প্ৰথমতে ষ্টাৰ্ট কৰিছিলে বৰা গ্ৰুপটো আৰু মই বাইকৰ ল'ৰা আৰু আমি সেই হিচাপে এই গ্ৰুপটো আগুৱাই লৈ গৈ আছোঁ তেনেকৈ আগুৱাই লৈ গৈছে যেনেকৈ ৰতন টাটা লৈ গৈ আছে আমি বৰা গ্ৰুপ বুলি ক'লে আমি গোটেইখিনি ব্ৰেণ্ড বৰা গ্ৰুপতে আমি দাদা এইখিনি আপোনালোকে যে ইয়াত যে সদিয়া জেগাত আপোনালোকে কিমান কি ভাবি কিনে মানে খুলিব বিচাৰিলে আমি আচলতে সদিয়াত খুলিব এইটো কাৰণে বিচাৰিছো যে সদিয়া এখন অসমৰ আটাইতকৈ পুৰণি নগৰ চহৰ হয় হয় আৰু ঐতিহ্যমণ্ডিত চহৰ ইয়াৰ উল্লেখ আপুনি ভূপেন হাজৰিকাৰ গানতো পোৱা যায় আৰু আমি হুণ্ডাই নিচিনা এটা ইণ্টাৰনেশ্যনেল ব্ৰেণ্ডে এনেকুৱা এখন চহৰ এখনৰ লগত এছ'চিয়েট হ'বলৈ পাই আমি অত্যন্ত আনন্দ উপভোগ কৰিম আৰু আমি আশা ৰাখিছোঁ যে এই নামৰ লগত হুণ্ডাইৰ লগত যেতিয়া সদিয়াৰ নামটো জড়িত হ'ব তেতিয়া আমিও এটা প্ৰাউড ফিল কৰিম অসমৰ মানে এটা কোণাত আছে আৰু এটা ডিলাৰ হুণ্ডাই ডিলাৰ সেইটো ভাল লাগিব নিজকে আৰু সিহঁতক যে সুবিধা দিছে কাৰণ আমাৰ এটা ইণ্টাৰনেশ্যনেল ব্ৰেণ্ড এনেকুৱা এটা জেগাত অহাটো সেইটো এটা ডাঙৰ মানে আমাৰ দাদা লৰা হৈছো বাইদেউ বাইদেউ নমস্কাৰ কি ভালে আছে এজনী আমাৰ বাইদেউ হৈছো আমাৰ বৰা হুণ্ডাই মালকিন হৈছো চিনাকি কৰাই দিছো সকলোকে মনোৰঞ্জন খনিকৰ থেংক ইউ ছাৰ দেউতা ছাৰ নমস্কাৰ নমস্কাৰ আমাৰ হুণ্ডাই দেউতা হয় দাদাও আকৌ দেউতাক হৈছো দাদা চিনাকি কৰিলো দাদা নাম দাদা নামটো কি হয় ছাৰৰ নাম মোৰ নামটো মনীন্দ্ৰনাথ কোঁৱৰ মনীন্দ্ৰনাথ কোঁৱৰ ছাৰ হৈছো দাদাও বাপেক হয় মানে ফাদাৰ হয় চ' আজি আপুনি কেনেকুৱা কিমান হেপি দাদা মই ইয়াত হেপি হৈছোঁ কাৰণ এইখন হিষ্ট্ৰিকেলি মানে ইম্পৰ্টেণ্ট টাউন আছিলে এটা সময় হয় এতিয়া নাই যদিও এতিয়া লাহে লাহে দলংখন হোৱাৰ পিছত সদিয়া গ্ৰোথ আৰম্ভ হৈছে আৰু অদূৰ ভৱিষ্যতে আমি আশা কৰোঁ সদিয়া বহুতখিনি সুন্দৰ হ'ব সুন্দৰ হ'ব অতি সুন্দৰ টাউন হ'ব আৰু ইয়াৰ যিসকল মানুহ আছে সেইসকল মানে বেছ মৰমীয়াল বুলি আমি কোৱা শুনিছোঁ আমাৰ ওচৰতে দুই এজন সদিয়া মানুহ গৈ আছে তিনিচুকীয়াত তেওঁলোকৰ পৰা আমি বুজি পাইছোঁ সদিয়াখনৰ গৌৰৱ বুলি এজন আছে সঁচাকৈ ইয়াৰ পৰা সদিয়াৰ পৰা যাবৰ কাৰণে তিনিচুকীয়া যাবলৈ কিছুমান অসুবিধাটো সিহঁতৰ কাৰণে চব সুবিধা দি দিয়া হৈছে বহুত ভাল লাগিছে সদিয়া দলংখন হোৱাৰ পৰা অতি সুন্দৰ হৈছে অতি সুন্দৰ হৈছে তিনিচুকীয়াত শাক পাচলিও সস্তা হৈছে ইয়াৰ পৰা অহা যোৱা কৰিবৰ কাৰণে বস্তুবিলাক নিবলৈ আৰু ফ্ৰেছ ফ্ৰেছ চব্জিবিলাকো পোৱা যায় ঘৰ ইয়াতে মোৰ ঘৰ তিনিচুকীয়াতে তিনিচুকীয়াত তিনিচুকীয়া নতুন গাঁও হয়
এ কটেজ তো খুলিছে যে অ কটেজ অ গইছে সাগে গইছে না কটেজ তো সময় নাই একদম গইছে না অ ঠিক আছে আহিব হলে এবলে ফুইব কারণে নিশ্চয় আপোন মানছ না ডাঙা মানি বিলাক আহিলে ল পইছে হবো আমার গাওখন ঠিক আছে বৰ থ্যাংক ইউ ওয়েলকাম সারমা ও গাইস আৰু এগৰাকী আছে সারমা আছে মানে দাদাও মানে মা হয় নমস্কাৰ মেন তো আমার সারো মা হয় তো আমার হন্ডাই ডিলারও মানে আমি যেজন আমি দাদা বলে কম দাদাও বাপেক তো হে করে চিনাকি করে দিল এবার মাকে চিনাকি করে দিছো মেমোর নাম কি হয় মানি বাণী প্রথা কোঁয়ার ও আপনার ঘর কত অরিজিনাল ঘর কত আপনার লখিমপুর আপনার আপনার আপনি শিবসাগর মানুষ তিনিচুকীয়াত বিয়া হয় এটা আপনি তিনিচুকীয়াতে থাকে ন এটা তিনিচুকীয়াতে থাকে দিয়ে লগ পাই ভাল লাগিল আজি আপনার বহুত ডাঙর কাম এটা করলে আর ন শুভ কাম এটা করলে কেন লাগিছে ভালে লাগিছে ন হয় দিয়ক ধন্যবাদ গাইস সার্ভিসিং সেন্টার হয় আর ইয়াত মানে গাড়ি হন্ডাই গাড়ি যিকোন মানে ইয়াতে এটা ফেসিলিটিও আছে ইয়াত বনাবর কারণে ইয়াত সব বস্তু আছে ইয়াত সজুলি জেকোবাট হয়ে কিনে সব বস্তু ইয়াতে আছে আর ইয়াতে প্রোগ্রামও করলে ইয়াত মানে সকলবিল বস্তু ফেসিলিটি আছে আর ইয়ার ভিতর আছে এটা ইয়ার ভিতর আছে এই বস্তু মানে যদি মানে পার্টবিল পার্টবিল ইয়ার আছে কি কি পার্ট লাগে ইয়ার পার্টবিল আছে তো ইয়ার সকলবিল ফেসিলিটি পাব আপনাদের যদি ইয়াতে গাড়ি লয় ইয়াত গাড়ি বনাবলেও সকলবিল ফেসিলিটি ইয়াত আছে তো আপনাদের হন্ডা দিলা মরম করব আমার বড়া হন্ডা মরম করব আর আপনাদেরকে সদায় মরম করে রাখব সদায় মরম দিব তো